বন্ধু-বান্ধৱীসকল সোশ্যাল মিডিয়া সাইটত যদি আপোনালোকে ইউজ কৰোতে যদি আপোনালোকৰ ওপৰত ট্যাক্স লাগে যে আপোনালোকে ইমানটো ট্যাক্স দিলেহে আপোনালোকে এমাহৰ বাবে সেই সোশ্যাল মিডিয়া সাইটটো ইউজ কৰিব পাৰিব তেনেহলে কি হ'ব আপোনালোকৰ আৰু বন্ধু-বান্ধৱীসকল ইয়াৰ বিষয়ে সবিশেষ জানিম এই ভিডিওটোৰ জৰিয়তে নমস্কাৰ মই ভাগিছো আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিওটো আৰম্ভ কৰো আহক বন্ধু-বান্ধৱীসকল সোশ্যাল মিডিয়া সাইট যদি ইউজ কৰোতে আপোনালোকে নেট পেক ভৰাব লাগে ইয়াৰ ওপৰত যদি আপোনালোকে ওপৰত ট্যাক্স এটা লগাই দিয়া হয় যে আপোনালোকে ইমান টকা ট্যাক্স দিলেহে আপোনালোকে সোশ্যাল মিডিয়া সাইটসমূহ ইউজ কৰিব পাৰিব যদি হেনেকা হয় কেনেকা লাগিব আসলতে আপোনালোকে ইউজ কৰিব না নাই তলৰ কমেন্টত জনাব আৰু এনেকা এটা পৰিবেশে হৈ গল পৰিস্থিতি হৈ গল আফ্ৰিকাৰ ইউগান্ডা নামৰ দেশত আৰু বৰ্তমান সময়ত আফ্ৰিকাৰ ইউগান্ডা নামৰ দেশৰ নাগৰিকে কোনো ধৰণৰ আসলতে সোশ্যাল মিডিয়া সাইট যদি ইউজ কৰে ফেসবুকে হওক হোৱাটছআপে হওক যদি ইউজ কৰে তেন্তে তেওঁলোকে এমাহৰ বাবে ট্যাক্সটো দি ল'ব লাগিব তাৰ পাছতে তেওঁলোকে ইউজ কৰিব পাৰিব আৰু সেই ট্যাক্সৰ মূল্য হৈছে ভাৰতীয় পইচাৰ মূল্যত 60 টকাৰ ওপৰত আৰু তেওঁলোকে 60 টকাৰ ওপৰত হেতু নেট পেক ভৰা দৰে দি ল'ব লাগিব তাৰ পাছতে তেওঁলোকে সোশ্যাল মিডিয়া সাইট ইউজ কৰিব পাৰিব আৰু বন্ধু-বান্ধৱীসকল এইখন দেশত এইটো কাৰণে এইটো কৰা হৈছে যে সেইখন দেশৰ নাগৰিকে বেছি পৰিমাণৰ সোশ্যাল মিডিয়া সাইটসমূহৰ নিজৰ সময় ব্যয় কৰিছিল সেইবাবে এইটো পদক্ষেপ হাতত লৈছে কিন্তু কিছুমান মানুহে আসলতে সেইখন দেশৰ বেলেগ পদ্ধতিৰে আসলতে ট্ৰিক্স লগাই চুৰ কৰি ট্যাক্স নিদিয়াকৈ সোশ্যাল মিডিয়া সাইট ইউজ কৰি থকা আসলতে নিউজ ওলাইছে আৰু বন্ধু-বান্ধৱীসকল এইটো হলে আমাৰ ভাৰতত যদি হয় কেনেকা লাগিব আপোনালোকে জনাবলৈ নাপাহৰিব খবৰটো আপোনালোকৰ ওচৰলৈ আনিলো যদি ভিডিওটো ভাল লাগিলে লাইক কৰি দিব যদি বেয়া লাগিলে ডিসলাইক কৰি দিব আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ মানে আকৌ এটা খবৰতে লগ পাম বাই বাই